নমস্কাৰ ডিজিটেল এছন 2.0 চেনেলটো ডেইলি নিউজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আৰু যোৱা কেইদিনমান ধৰি মই ডেইলি নিউজৰ যিটো ভিডিঅ' আছিলে সেই ভিডিঅ'টো দিয়া নাছিলোঁ, কাৰণ এনেকুৱা কোনো ধৰণৰ নিউজ নাছিলে যিসমূহ আপোনালোকক একেলগে দিবলগীয়া আছিলে বুলি মই ভাবোঁ। গতিকে তাৰ কাৰণে মই ডেইলি নিউজৰ ভিডিঅ' বনোৱাও নাছিলোঁ। গতিকে আজি আকৌ আপোনালোকৰ কাৰণে লৈ আনিছোঁ বহুতকেইটা গুৰুত্বপূৰ্ণ খবৰ। গতিকে ভিডিঅ'টো আপোনালোকে অকণমানো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। যদি ভিডিঅ'টো ভাল লাগে তেতিয়া ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। এতিয়া আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া যোনটো প্ৰথমটো খবৰ হৈছে সেইটো হৈছে অইল ইণ্ডিয়া কৰ্পৰেশ্যনৰ লগত জড়িত। অইল ইণ্ডিয়া কৰ্পৰেশ্যনত বহুতবিলাক নতুন চাকৰিৰ সুযোগ ওলাইছে, গতিকে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এইটো এটা ভাল সুযোগ। সম্প্ৰতি ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ তৰফৰ পৰা বিজ্ঞাপন জাৰি কৰি গ্ৰেজুৱেট এপেণ্ডিক্স ইঞ্জিনিয়াৰ পদত নিয়োগৰ বাবে আবেদন পত্ৰ গ্ৰহণৰ কাম আৰম্ভ কৰিছে। আগ্ৰহী প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। অধিক জানিবলৈ অইল ইণ্ডিয়া কৰ্পৰেশ্যনৰ লিমিটেডৰ ৱেবছাইটত গৈ আপুনি চাব পাৰিব। প্ৰকাশিত বিজ্ঞাপনৰ তথ্য অনুসৰি আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে। আবেদনৰ শেষ দিন 22 মে' 2022। অনলাইন আবেদন পত্ৰ জমা দিব লাগিব আপোনালোকে আৰু অফিচিয়েল ৱেবছাইটত উপলব্ধ হ'ব আবেদন পত্ৰখন। প্ৰাৰ্থীসকলে কেমিকেল ইঞ্জিনিয়াৰিং, চিভিল ইঞ্জিনিয়াৰিং, কম্পিউটাৰ চায়েন্স এণ্ড ইঞ্জিনিয়াৰিং, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং, মেটালাৰ্জিকেল ইঞ্জিনিয়াৰিং আদি ট্ৰেডত নিয়োগ কৰা হ'ব। আবেদনৰ যোগ্যতাসমূহ ইয়াত দি থোৱা আছে। প্ৰাৰ্থীসকল চৰকাৰী স্বীকৃতিপ্ৰাপ্ত যিকোনো প্ৰতিষ্ঠান, কলেজ, বিশ্ববিদ্যালয়ৰ পৰা পূৰ্ণকালীন কোৰ্চ হিচাপে 60% নম্বৰত বি টেক বা বি ই ডিগ্ৰী সম্পন্ন কৰা হ'ব লাগিব আৰু গেট 2022 উত্তীৰ্ণসকলো আবেদনৰ বাবে ইয়াত যোগ্য বুলি নিৰ্ধাৰণ কৰা হৈছে। মানে যিসকলে গেট পৰীক্ষা দিছিল 2022 চনৰ তেওঁলোকেও এই যোনটো চাকৰি আছে ইয়াত তেওঁলোকে আবেদন কৰিব পাৰিব। ইয়াত বেতনৰ কথা দি থোৱা আছে। ইঞ্জিনিয়াৰ অফিচাৰ পদত নিৰ্বাচন প্ৰাৰ্থীসকলে বেছিক বেতন ক্ৰম হিচাপে প্ৰতি মাহে 50,000 টকাকৈ পাব। বয়সৰ সীমা দি থোৱা আছে। জেনেৰেল আৰু EWS প্ৰাৰ্থীসকলৰ বয়সৰ সীমা 26 বছৰৰ ভিতৰত হ'ব লাগিব। নিৰ্বাচন পদ্ধতিটো এনেকুৱা ধৰণৰ, প্ৰাৰ্থীসকলক গ্ৰুপ ডিছকাশ্যন, গ্ৰুপ টাস্ক আৰু ব্যক্তিগত সাক্ষাৎকাৰ মাধ্যমেৰে নিয়োগ কৰা হ'ব। আবেদনৰ বাবে ICLৰ ৱেবছাইটলৈ যাব লাগিব। অনলাইন পৰ্টেলত নাম ৰেজিষ্টাৰ কৰিব লাগিব। অনলাইন আবেদনৰ লিংকত ক্লিক কৰি প্ৰয়োজনীয় নথি আৰু প্ৰমাণপত্ৰসমূহ আবেদন পত্ৰ পূৰণ কৰিব লাগিব। প্ৰাৰ্থীয়ে ভৱিষ্যতৰ সুবিধাৰ্থে ফৰ্মৰ এটা কপি প্ৰিণ্ট কৰিব লাগিব। গতিকে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে আৰু আপোনাৰ যিসমূহ ইয়াত ক্ৰাইটেৰিয়া দি থোৱা আছে, এডুকেশ্যন কোৱালিফিকেশ্যন যিমানখিনি লাগিব বুলি কৈ থৈছে, গতিকে আপুনি যদি সেইখিনি কৰি থৈছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় ইয়াত এপ্লাই কৰিব পাৰে। লাষ্ট ডেট হৈছে আপোনাৰ 2 মে', গতিকে বেছি দিনো নাই। আপুনি যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে অফিচিয়েল ৱেবছাইটটোত গৈ আপোনালোকে এপ্লাই কৰিবগৈ পাৰিব। ইয়াৰ যোন পিছৰ খবৰ হৈছে সেইটো হৈছে হোৱাটছআপ ইউজাৰসকলৰ কাৰণে। আপুনি যদি হোৱাটছআপ ইউজ কৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা যথেষ্ট ভাল খবৰ আহিছে। হোৱাটছআপে আৰু কেইদিনমানৰ পিছতে কিছুমান নতুন ফিচাৰ্ছ তেওঁলোকে লঞ্চ কৰিব আৰু সেই ফিচাৰ্ছসমূহৰ ভিতৰত হৈছে, আপোনালোকে এতিয়া মই যিহেতু এটা ভিডিঅ'ত কৈছিলোঁ যে আপোনালোকে 2 GB পৰ্যন্ত ফাইল চেণ্ড কৰিব পাৰিব হোৱাটছআপত, সেইটো হৈছে এটা ফিচাৰ্ছ। তাৰপাছত আপোনালোকে ভিডিঅ' কল কৰিব পাৰিব 32 জন ব্যক্তিৰ লগত। মানে আপুনি আগত ভিডিঅ' কল কৰা এটা লিমিটেড আপুনি মানুহত এড কৰিব পাৰিছিল ভিডিঅ' কলত, কিন্তু এতিয়া আপোনালোকে 32 জন ব্যক্তি আপোনালোকে ভিডিঅ' কলত এড কৰিব পাৰিব। লগতে আপোনালোকে যিকোনো এটা মেছেজত আপুনি যদি ফেচ ৰিয়েকশ্যন দিব বিচাৰে, যেনেকৈ আপোনালোকৰ ইনষ্টাগ্ৰামত ষ্টৰি মোডটোত আছে যেনে আপুনি ফেচ ৰিয়েকশ্যন দিব পাৰে, তেনেকৈ আপোনালোকে হোৱাটছআপতো এতিয়াৰ পৰা ফেচ ৰিয়েকশ্যন দিয়াৰ অপশ্যন আহিব, য'ত আপোনালোকে ফেচটো কেপচাৰ কৰি ইমজি টাইপো আপোনালোকে বনাই তাত ৰিয়েকশ্যন দিব পাৰিব। আৰু লগতে বহুত কিছুমান নতুন নতুন ফিচাৰ্ছ আহিব যিসমূহ আপোনালোকে হোৱাটছআপত আহিবলগীয়া কেইদিনমানৰ ভিতৰত আপোনালোকে দেখিবলৈ পাব। গতিকে তাৰ কাৰণে আপোনালোকে কৰিবলৈ বেছি একো নালাগে, চিম্পলি আপোনাৰ হোৱাটছআপ যিটো আছে সেইটো আপডেট কৰি থাকিব, কাৰণ বহুতে হোৱাটছআপ আপডেট নকৰে, যাৰ ফলত তেওঁলোকে বহুতবিলাক ভাল ভাল ফিচাৰ্ছ ইউজ কৰিব নোৱাৰে। গতিকে আপোনালোকে হোৱাটছআপটো আপডেট কৰি থাকিব, যাৰ ফলত আপোনালোকে নতুনবিলাক ফিচাৰ্ছ যিবিলাক আহিব আগন্তুক সময়ত আপোনালোকে সেইবিলাক ভালদৰে ইউজ কৰি থাকিব পাৰিব। ইয়াৰ যিটো পিছৰ খবৰ হৈছে সেইটো হৈছে বেয়া খবৰ অকণমান, কাৰণ কৰোনা আক্ৰান্তত 50 জন ব্যক্তিৰ যোৱা 24 ঘণ্টাত মৃত্যু হৈছে। ৰিপৰ্ট অনুসৰি ভাৰতত এদিনতে 3,688 জন লোক নতুনকৈ কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে। ফলস্বৰূপে দেশত মুঠ কৰোনা আক্ৰান্ত লোকৰ সংখ্যা 4,23,75,864লৈ বৃদ্ধি হৈছে। সক্ৰিয় সংক্ৰমণৰ সংখ্যা 18,684লৈ বৃদ্ধি পাইছে। এই তথ্য কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা জনোৱা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে পুৱা 8 বজাত প্ৰদান কৰা তথ্য অনুসৰি মৃত্যুৰ সংখ্যা এতিয়া 5,23,803লৈ বৃদ্ধি পাইছে আৰু 50 জন লোকৰ মৃত্যু হৈছে। সক্ৰিয় মুঠ সংক্ৰমণৰ হাৰ 0.04%, সুস্থিৰতাৰ হাৰ হৈছে 98.78%। যোৱা 24 ঘণ্টাত 883টা সক্ৰিয় কোভিড-19 সংক্ৰমণ বৃদ্ধি হৈছে। দৈনিক কোভিড ইতিবাচকৰ হাৰ 0.74% আৰু সাপ্তাহিক ইতিবাচকৰ হাৰ হৈছে আপোনাৰ 0.66
From Debo or from home of Nalka Field Coyo Paribo, but the Capnoka weight coidio, Miss Apony, May ending up Babunaloke, Zunmahar, first or by end of Apnoke, notun from Paisabo. Ohamahaba, Ondreson, Hitarikare, Barhop on Hastoka, Tanaka, Laugh Coribo, Biporite, Ohabo Sorba, Tanaka, Tini Hazar, Tokalid, Hon Bidigra, Lok Colis, Ekado, Ondreson, or Dino, Poetis, like Hitarikari, Nam, Ontrobuktokora, like Kobanisa Soccer, Hokobe, Montebokora, Monti, Pizus Hazorike, Kanapata, Kanabara Kalbata, Ronostidova, Kudro, Bitio. আৰু উদ্গনি হকা আসনিৰ অধীনৰ মাইক্ৰোফাইনেন্স ঋণ ৰেহাই অনুষ্ঠানত এই মন্তব্য কৰে মন্ত্ৰী পীযুষ হাজৰিকাই অনুষ্ঠানত উপস্থিত থাকে চন্দ্ৰমোহন পাটোৱাৰীও মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে দেশৰ পাঁচখন ৰাজ্যৰ তালিকাত অসমৰ নাম ৰখাৰ তেওঁলোকৰ লক্ষ্য বৰ্তমান অসম দেশৰ তলৰ পৰা ৬ নম্বৰ স্থানত ৪০ বা ৪২ শতাংশ অপৰাধ চাৰ পাইছে অসমত অহা তিনি মাহৰ ভিতৰত ১০,০০০ লোকে লাভ কৰিব খোৱা পানী সুবিধা আৰু গুৱাহাটীৰ পাহাৰত বসবাস কৰা লোকো কোনো ধৰণৰ উচ্ছেদ নহয় বুলি তেওঁলোকে কৈছে গতিকে অৰুণোদয় আঁচনিৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ তেওঁলোকে এনাউন্সমেণ্ট কৰিছে যে অহা মাহৰ পৰা তেওঁলোকে ১২৫০ টকাকৈ দিব আৰু অহা বছৰৰ পৰা তেওঁলোকে ৩,০০০ টকাকৈ দিব বুলি কৈছে কিন্তু কথাটো এনেকুৱা ধৰণৰ যে অৰুণোদয় আঁচনি হওক বা যিকোনো ধৰণৰ এখন স্কিমত যেতিয়া চৰকাৰে পইচা দি থাকে কিন্তু তাৰ লগতে তেওঁলোকে যিসমূহ মূল্য বৃদ্ধি আছে সেইসমূহ দিনক দিনে বাঢ়ি গৈ আছে আপোনালোকে নিশ্চয় গম পায় পেট্ৰলৰ দামকে লওক বা শাক পাচলিৰ দামকে লওক বা মিঠাতেলে হওক ৰিফাইনে হওক এই সকলোবিলাক বস্তুৰ দাম দিনক দিনে বাঢ়ি গৈ আছে গতিকে ইয়াৰ ফলত জনসাধাৰণৰ যথেষ্ট ক্ষোভ উজাৰিছে জনসাধাৰণে চৰকাৰৰ ওপৰত কাৰণ আসনি পয়সা তেওঁলোকে যেনেকৈ বৃদ্ধি কৰিছে তেনেকৈ খোৱা বস্তুৰ দামো তেওঁলোকে দিনক দিনে বৃদ্ধি কৰি গৈ আছে গতিকে আপোনালোকে ইয়াৰ ওপৰত কি হবে নিশ্চয় তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে গতিকে এইটো ভিডিঅ' যদি আপোনাৰ ভাল লাগে তেতিয়া ভিডিঅ'টো লাইক কৰিব এইমই আছিল আজি দিবলগীয়া আপোনাৰ নিউজ যদি ভিডিঅ'টো ভাল লাগে তেতিয়া ভিডিঅ'টো লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় তলত কমেণ্ট বক্সত আপুনি কমেণ্ট কৰিও জনাব পাৰে লগ পাম এটা নতুন ভিডিঅ' এটা দিলে ধন্যবাদ